क्षमा कर दियो मैं बहुत भूल करिछो जानो जानो मैं आपनार ऊर क्षमा खोजार योग्य नहय इमानर पासतो तुमि एतियाव कारोबाक निजर जीवनक आदरबोले इच्छा करा नाय जानो तुमि मुक एतियाव पाहरिबो परा नाय जिजन प्रीतमे एखमय ए निशिर कारणे हकलेर लगते अकले जुजिसि आजि तेवै मुक मोर जीवनर जुज खनत अकल होरिया करि इ थय गय आपुनि इमान चिन्ता नकरिबो सकलबुर ठीक हो जाबो आरो मोर विश्वास आछे प्रीतमर मरमे निशि खुनकाले सुस्थ करि तुलिबो पारिबो मोर निजर स्वार्थर बाबे मय ठक व्यवहार करिबो नोवारु किमान आरो कष्ट दिम ताक एखिनिते किय रखाबोले कला इयाते काम आछे आ बोला तो रही गलि तुम गले मैं घर के भर निद खुरा क्षमार समान धर्म ना और यह मुहूर्त निशिक तुर प्रयोजन किन्तु किसुमान मानुहक सहजे क्षमा कर दिया भूल जी भूल निशिर देवदाके करिछिल निशि सरु छोवाली हयतो तार देवदाकर कथात पतियन गई और जिये नहक तोर पत्नी मैं ये विचार तय जो खंगत क्षोभत एनेकुआ भूल एक नक जार बाबे तय पिछत निजके क्षमा करिब नोवारा हबि निशिये मानसिक भारसाम्य हेरुवाइ पेलाइछे এবুর তুমি কি কইছা হ্যাঁ তুই চিন্তা করিবি বলি মই তোক রাস্তা তাহতে এবুর কথা একো কোয়া নাছিল এতিয়া কেবল তাই তোক কাখত বিচারে এতিয়া ক তই এতিয়া কি করিবি সম্পূর্ণরূপে মানসিক ভারসাম্য হেরুয়াই পেলাইছে মই অনুরোধ করছো মোর ছোৱালীজনীৰ জীৱনটো বচাওক হে ভগবান বুয়ারিজনী সুস্থ করে তোলা তাই মা হবলে উলাইছে ইহত তুমিওকে কুখলে রাখা প্রভু কুখলে রাখা আরতি
মই গাঁৱলৈ ঘূৰি যোৱাৰ কথা ভাবিছোঁ। টকাকেইটা দিলে মই গুচি যাব পাৰোঁ। এইখন ঘৰত যিহেতু মোক সকলোৱে বেয়াই পায়, গতিকে মই ইয়াত আৰু নাথাকোঁ। কেতিয়া যাব? তই যদি টকাকেইটা আজিয়েই দিও, মই কাইলৈয়ে গুচি যাম। তোৰ সৰু বোৱাৰীজনী যিহে বস্তু, মোৰ ভয়ে লগা হৈছে। ৰ'ব, এয়া লওক। আৰু লাগিবনে? দিলে দিব পাৰ, প্ৰয়োজন হৈ আছে। এইখিনি লওক আৰু শুনক। এতিয়াৰ পৰা পইচা বিচাৰি আপুনি এইখন ঘৰলৈ নাহিব, আৰু আহিলেও মই আৰু আপোনাক টকা দিব নোৱাৰিম। মই যেনিবা আৰু এইখন ঘৰত ভৰি থমহে, তই মানা নকৰা হলেও মই এইখন ঘৰলৈ নাহোঁ। মোৰ কিবা মান সন্মান নাই নেকি? নিশি, কি হৈছে তোমাৰ? মই তোমাক ঘৰলৈ নিবলৈ আহিছোঁ, যাবানে তুমি? মই সঁচাকে আহিছো তোমাক নিবলৈ, লগত খুড়াও আহিছে, বাহিৰত দেউতাৰ লগত কথা পাতি আছে, যাবানে তুমি? যাম, তুমি যোৱা, মই গৈ আছো। থেংক ইউ প্ৰীতম, থেংক ইউ। যিটো কাম মেডিকেল ছায়েন্সে কৰিব নোৱাৰিলে, সেইটো তোমাৰ উপস্থিতিয়ে কৰি দেখুৱালে। সেয়াই হৃদয়ৰ বান্ধোন, মৰমৰ শক্তি। হাজাৰ চেষ্টা কৰিলেও হৃদয়ৰ বান্ধোন চিকাটো সহজ কথা নহয়। সেইখন ঘৰলৈ মই যাবই লাগিব, সোনকালে যাব লাগিব, কাৰণ মোৰ বহু আঁতৰোৱা কামৰ সমাধান কৰিব আছে সেইখন ঘৰত। আপোনাক কি বুলি ধন্যবাদ দিম? আপোনালোকৰ উদাৰতাৰ কি বুলি শলাগ ল'ম মই ভাবিয়েই পোৱা নাই। আপুনি নিজৰ ভুলখিনি উপলব্ধি কৰিছে,
প্রীতমক নিজের জোঁয়াই বলে মনে আদরি লৈছে। ইয়াতক আর বেলেগ কি লাগে খুড়া? ও বর ভাল খবর কসুন, নিশ্চয় ঘরলে উভতি যাব বিচারিছে। হ্যাঁ, এই তার মানে বুয়ারি অল্প ভাল পাইছে? পাইছে, আর মূর লগত ভালকে কথা পাতিছে। থ্যাংক ইউ প্রীতম, থ্যাংক ইউ। যেটু কাম মেডিকেল সায়েন্সে করব নয়ারিলে সেটু তোমার উপস্থিতিয়ে করে দেখালে। এয়াই হৃদয়ের বান্ধন, মরমর শক্তি। হাজার চেষ্টা করলেও হৃদয়ের বান্ধন শিকাটো সহজ কথা নহয়। আসলতে এয়া মোর নিচির প্রতি থাকা দায়িত্ব, আর তাইর ভালর কারণে মই সকলো করব পাৰো। সচাকে জীবনটোৱে মানুহক বহুত কথাই শিকায়, বিভিন্ন সময়ত বিভিন্ন ধরনের মানুষ শিক্ষা দিয়ে। হৃদয়তক মূল্যবান বস্তু আন একই হব নয়। এই কথাটো মই বহুত দেরিকে উপলব্ধি করল। হেৰি বিয়ৈ, আপনি অলপও চিন্তা নকৰিব, আমার সকলোরে মরমর, আমার মরমর নিচি সোনকালে সুস্থ হয়ে উঠিব। এতিয়াহে মনটোত অলপ শান্তি লাগিছে যে ঘরের বুয়ারিজনী ঘরলৈ উভতি যাব। প্রীতম, তুমি মোক নিবলে আহিছা? মই বহুত সুখী প্রীতম, মই বহুত সুখী আজি। কিন্তু এটা কথাই মোর মনত বড় আঘাত দিছে প্রীতম, আমার দুইজনের মরমর সাক্ষী, আমার প্রেমর সাক্ষী, আমার সন্তানটোর কথা এবার নুসুধিলা। নিজের সন্তানটির নামত এটোপালো চকুলো টোকা তোমার সময় নহল প্রীতম, হলেও তুমি মোর স্বামী, মই তো তোমাক ক্ষমা করে দিবই লাগিব। তুমি যে মোক নিবলে আহিছা সেয়াই মোর বাবে বহুত। কিন্তু মই এইখন ঘরলে মই যাবই লাগিব, সোনকালে যাব লাগিব, কারণ মোর বহু আঁতরা কামর সমাধান করব যে সেইখন ঘরত। মই সেইখন ঘরলে যাবই লাগিব। হরিকাই, কি হল বৌ? প্রীতমে বুয়ারিক লৈ ঘরলৈ আহি আছে। ও, এইমাত্র ফোন করে জনালে বুয়ারি বুলে বহুত খিনি সুস্থ হয়ে উঠিছে আৰু নিজে ঘরলৈ আহিম বুলি কৈছে। রাতিপুৱা ইয়াতকৈ বেছি ভাল খবর কি হব আৰু? ঘরখন আকৌ ভৰি পৰিব ভাবিয়ে মনটো কিবা ভাল লাগি গৈছে। অসাই হরিকাই, আৰু তুমি খুড়ি নাযাবি মোক ভাস্কৰ? মই চাওঁ প্ৰিয়া,
तर बहुत दूर ले जो मैं तुम विचार आमनी कर मन विचार तर ऊर न मैं जा মাজনী কি হল কিয় চিঞৰিছিল নাই মই বেয়া সপোনটা দেখিলো পানী খাবা নেকি আনাচোন প্ৰীতমে বুৱাৰীক লৈ ঘৰলৈ আহি আছে এইমাত্ৰ ফোন কৰি জনালে বুৱাৰী বোলে বহুতখিনি সুস্থ হৈ উঠিছে আৰু নিজে ঘৰলৈ আহিম বুলি কৈছে ৰাতিপুৱা ইয়াতকৈ বেছি ভাল খবৰ কি হ'ব আৰু ঘৰখন আকৌ ভৰি পৰিব ভাবিয়ে মনটো কিবা ভাল লাগি গৈছে সঁচাই হৰিকাই আৰুতি খুৰী মই যাবলৈ ওলাইছো চহৰৰ ৰাস্তা ঘাটবোৰ ভালকৈ চিনি নাপাওঁ নহয় সেইকাৰণে গাঁৱৰ বাছত কোনোবাই উঠাই দিয়া হ'লে ভাল আছিল ঠিক আছে খুৰী মই কাৰোবাক ক'ম ঠিক আছে খুৰীয়ে কথাবোৰ ইমান গাত লগাকৈ কয় ইয়াৰ পৰা বাছত উঠাবলৈ গ'লে কাণখন গেলাই দিব একেবাৰে ঠিক আছে হৰিকাই মই মানসকে ক'ম বাৰু আপদজনী যে যাবলৈ ওলাল কি যে জালা এইবোৰ কাম মোৰহে পাল্লাত পৰেনে এয়া মোক কষ্ট দিয়াৰ ফল হয় নেকি বন্দনা খুৰী তুমিও আহা গৈছো খুৰী চাকি গৈছে জৰে ধিমি ধিমি বিচাৰি